মই আহিলো যেতিয়া এটা গুটেবোৰ ধুনীয়াকে বুজাই মেলি দিম আৰু বহি মেলি আলোচনা কৰিব লাগে কেনেকে কি কৈ হব আৰু কোৱাটোৱে কৰচোন ভাল হ'ব তেনেকে বহি চহীবোৰ ধুনীয়াকে বনাই মেলি বিকিবি কিনিব গম পাইছনে পুৰস্কাৰটো মানুহে নাচায় দেৱালীত খেলাইছে বুলি সেই তেনেকে বুলিয়ে ল'ব চবেই মই ভাবিছো কি প্ৰথম পুৰস্কাৰ এটা নহয় দুটামান ৰাখি দিব লাগে গম পাইছনে এনেও এইবোৰ এই বেছি হেৰি নহয় আৰু তেনেকে কথাটো যেনিবা কৈছো আৰু দুটা ৰাখি দিলে ভাল
অ সেইটোৱে ভাল হ'ব দোন, প্ৰথম এই দুটা ৰাখি দিব লাগে, দুটা ৰাখিলে ভালেই হ'ব, এই কি বুলি কয় বাকী ভুৱা এই কিবা কিবি কৰিব লাগে নে কি ক, এতিয়া এই বেছি কৰিব নালাগে আলোচনাটো, এই কি বুলি কয় বহি চহি বনোৱা আৰম্ভ কৰি দিব লাগে। ঐ এইবাৰ দেৱালী তেতিয়াহ'লে ভালছে যাবনে কি কোৱা, তেতিয়াহ'লে আৰম্ভ কৰি দিব লাগে আৰু। এতিয়া মানে এই ঠিৰাং কোৱাই নাই, আপোনালোকে জনাবচোন কেনে পুৰস্কাৰ ৰাখিলে ভাল হ'ব। যাওঁ তেন্তে।